Có bắt đi, qua. Hello guys, I'm here. Gadu bole goisu. Amar fisai koi dia. Amar fisa. Gadu bole. Gadu bole. Goyasu. Goyasu. Apuna loke. Apuna ke. Amar video. Amar video. Sai bhal pale. Sai bhal pale. Like, comment, share koi diba. Like, comment. Like, comment. Share koi diba. Share koi diba. Aru eti ami gadum. Eti ami gadum. আপোনালোকে চাই থাকিব হেল্ল' আৰু এতিয়া আমি গৈ আছো গা ধুবলৈ ইয়াৰ পিছফালে দেখিছেনে পিছফালে আছে ভণ্টি আৰু মা বৌ আহি আছে আৰু আমি এতিয়া গা ধুবলৈ আহিছো আমাৰ ইয়াতে আছে ধুনীয়া এটা ফিচাৰী আছে গা ধুবলৈ পৰা আৰু ইয়াত খুৰী দেহেঁতে গা ধুৱে আৰু ময়ো দুদিনমান গা ধুবলৈ আহিছো কিন্তু বাট সাঁতুৰিব আজিলৈকে পৰা নাই চ' আজি মাক লৈ আহিছো সাঁতোৰা শিকাই দিবলৈ আৰু বৌ লগত এনেই আহিছে পুস্কি লগত লৈ আনিছো আৰু ইয়াতে আমি সাঁতুৰিম চাওকচোন বহুত মানে ইমান লেতেৰা নাই চফা আছে পানীবিলাক তো আমি ইয়াতে গা ধুম আজি চিটলি কেনেকুৱা লাগিছে আজি সাঁতুৰিব আহিব ভাল লাগিছে শিকিম ন নাজানো শিকিম ন আজি শিকি হেৰিম খুৰীদা হাই জানে খুৰী কিন্তু শুনা নাই চাগে মটৰ চলি আছে তো খুৰী আহি থাকিব পাছত আমি এতিয়া গা ধুম আৰু ইয়াতে আমি গা ধুবলৈ আহিছোঁ মেটি তুমি গা ধুলা থনি কাৰ লগত গা ধুলা থনি আইৰ লগত অ বুমনি বায়ে ধুলে আৰু এইখন হ'ল আমাৰ ঘৰৰ ওচৰ নদী হয় ইমান ধুনীয়াকৈ মেটেকা ফুলি আছে আৰে ফুল মজা লাগিছে চা ও মাই গড ক'ব লাগিব এতিয়া এয়া মেটেকা ফুল ইমান ধুনীয়া ফুলি আছে ফুলে ফুল আৰু আমি এতিয়া পাই গ'লোহি আমি গা ধোৱা ঠাইডোখৰ এয়া চাবলৈ পাৰোঁ আপোনালোকে ইমান ধুনীয়াকৈ একদম গা ধুম কিন্তু পানীখিনি চাইছোঁ ইমানো চাফা নহয় তথাপিও সাঁতোৰা শিকিম বুলি আহিছোঁ আৰু আজি সাঁতুৰিহে যাম এয়া আমাৰ ভণ্টি আৰু বেটী ইয়াত থাকিব ইটো গা ধুব চ' বৌ আৰু বেটী ইয়াত থাকিব আৰু আমি গা ধুম ইয়াতে গা ধুবলৈ আহিছোঁ আমি গা ধুবলৈ আহিছোঁ নামি চাওঁ আছো ন আমি গা ধুওঁ দেই তুমি আহিবা তুমি ধুলাই নেলাগে জোক আছে বোলে ভৰিকেইটা হেৰি দুটা ভৰি একেলগতে মাৰি দিব ভৰিকেইটা দুইটা একেলগতে মাৰি দিব মা কি ধুনীয়া সাঁতুৰিব পাৰে আমি নাজানো বাট মায়ে সাঁতুৰি আছে পুৰা মেটেকী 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 অ কেলে হাঁহিছিলা বেটি ইয়াৰ ভণ্টি আৰু ইয়াৰ মা হাতক চাই বা মায়ে হাতক এয়া এতিয়া আমাৰ মা সাঁতুৰি আছে পানী মা 79 80 আছে বাৰু মা 80 কেজি আছে তথাপিও ইমান ধুনীয়া সাঁতুৰিব পাৰিছে এখেতৰ টেপেনি 40 কেজিও নাই সাঁতুৰিব নোৱাৰে
Guys, more happy, more for an idea again. At the happy. Guys, how to get who do you like a god board of Kilabo? How do you plan it? No, how come? And again, my son, how come? And again, go in the game. I will again. খোলা পানী তোর বহুত পাতলি আছে হাতৰ দ নহয় বোলে বাম বেছি দ নহয় হয় মাজত দ আছে ট্ৰাই ট্ৰাই এগেইন ট্ৰাই ট্ৰাই এগেইন চেষ্টা কৰা অ জুবু মই বাৰু জুবু মই বোলে মই মাল মই কোনে দেলিকে পাৰে মা হাতুৰি আছে আমাৰ শ্ৰীমতী
বহুত ধুনিয়া পাৰে দ' নে দেখ দতে হাতী ভাল লাগে দ' বুলি কৈছে মোৰ এইবোৰ কোঁ মা এদিঙি হ'ব আৰু মানে চাপো অঁ হওক নাধো সাঁতুৰি কিন্তু সাঁতুৰিব নাজানো মায়ে ইমান ধুনীয়া সাঁতুৰিছে আৰু মই মাক ধৰি ধৰি সাঁতুৰিছো আৰু এয়া চিটিলি পইচা সোমাই আছিলে বোলে শুকুৱাই আছে সাইফালে খুৰী খুৰী আহক পানীখিনি বৰ চফা নহয় তলত আনিবি ক সেইফালে গৈ আনিবা নিজে নিজে এতিয়া লৰা নিচিনা জঁপিয়াই চাম কিন্তু আজিলৈকে এবাৰো জঁপিয়াই পোৱা নাই ফাৰ্ষ্ট টাইম জঁপিয়াম ভয় লাগিছে একো নাই হে মই চাই আহিলো কত যোৱা তুমি এইফালে চেম্পুটো এনেই আনো এইফালে আছো মই যাম মাৰিম দিয়া চাবি দে দুপৰীয়া আছেগৈ যাওঁগৈ বৈ ভুলিছে যাম নহ'লে বনগুটি লাগিব পেণ্টটো অকমান দাঙি লোৱা হাই কৈ দিয়া বেটি অ বেটি হাই কৈ দিয়াচোন পিপি মোবাইলত বেটি এইফালে চোৱা ভাল লাগিছে দেই জানে নেজানে কেনে কয় হাতী বাঢ়িছ আকৌ যা ইয়াৰ পৰা পাৰকে যাম হা যদি মই ইয়াৰ পৰা তলত যাব পাৰোঁ মই হাতিব পাৰিলোঁ হ'ব চ' গাইজ মানে সাঁতুৰি উঠিলোঁ আৰু এতিয়া আৰু সাঁতুৰিব তেনেকৈ নোৱাৰিলোঁ তথাপি অলপ ট্ৰাই কৰিছিলোঁ নোৱাৰিলোঁগৈ আৰু মায়ে শিকাইছিলে আৰু ভণ্টিও নোৱাৰিলে ময়ো নোৱাৰিলোঁ চ' আৰু এবাৰ ট্ৰাই কৰিম কি হয় নেক্সটবাৰ ভিডিঅ' যেতিয়া পাৰিম তেতিয়া আকৌ ভিডিঅ' বনাম আৰু আমি যেতিয়া সৰুৰ পৰা নিশিকিলোঁ মানে সৰুতে মোৰ দেউতা পানীতে ঢুকালে তেতিয়াৰ পৰা আমাক পানীত খেল মানে খেলিব নিদিয়ে পানীত যাব নিদিয়ে তেনেকৈ নদীলে আহিব নিদিয়ে দাদাহঁতো আহিব নিদিয়ে আৰু দাদাহঁতে নিজেও নাহে চ' বহুত এটা ডাঙৰ ঘটনা ঘটি গ'ল পানীত আৰু তেনেকৈ আহিব নিদিয়ে সেইটো কাৰণে তো নদীত যাব নাপাওঁ এইখনে নদী হয় তালৈ যাবলৈ নাপাওঁ আমি পুখুৰীতে শিকোঁ মানে এই ফিচাৰীত শিকিছোঁ ন বেছিদিন হোৱা নাই শিকা খুব কম কেইদিনমান শিকিছোঁ সাঁতুৰিব নাজানো যে আৰু চ' সেয়াই আৰু পাৰিলে আপোনালোকে ভিডিঅ'বিলাক লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ' ডেইলি দিব নোৱাৰোঁ তাৰ গতিকে বহুত বহুত চৰি আৰু